Hamas ধ্বংসৰ পণ সৰ্বশক্তি লৈ সাজু হৈছে ইজৰাইল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে পুনৰ স্পষ্ট কৰিছে ষ্টিক যি কোনো পৰিস্থিতিত Hamas ধ্বংস কৰা হ'ব Hamasক নিষেধ কৰা হ'ব আৰু যাৰ বাবে এই পণ লৈ ইজৰাইলে এতিয়া সৰ্বশক্তি প্ৰয়োগ কৰিব Hamasক ধ্বংস কৰিবলৈ সংগঠনটোৱে কেতিয়াও কল্পনা নকৰাকৈ ধ্বংসৰ সন্মুখীন হ'ব লাগিব বুলি পুনৰবাৰ সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে যাৰ বাবে গাজা ষ্ট্ৰিপত এতিয়া হাস্পতালসমূহত আক্ৰমণ তুংগত তুলিছে কাৰণ এই হাস্পতালসমূহৰ তলতে সুৰংগ স্থাপন কৰি Hamasে ৰণশালী প্ৰস্তুত কৰি আছে ঘাটি স্থাপন কৰিছে বিশেষকৈ সৰ্ববৃহৎ হাস্পতাল উত্তৰ গাজাত থকা সৰ্ববৃহৎ হাস্পতাল আল শিফা হস্পিতালত চৌহদত আক্ৰমণ সংঘটিত কৰিছে বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে য'ত 13জনকৈ লোকৰ প্ৰাণহানি হৈছে 50টাকৈ Hamas সন্ত্ৰাসবাদী নিহত হোৱাৰ তথ্য সদৰি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে এতিয়া Hamasৰ এটা নতুন কৌশল যে যিসমূহ জনবসতিপূৰ্ণ স্থান আছে এই জনবসতিপূৰ্ণ স্থানসমূহতেই সুৰংগ বনাই লৈছে টানেল বনাই লৈছে আৰু তাতেই বৰ্তমান আত্মগোপন কৰি আছে Hamasৰ সন্ত্ৰাসবাদীসকল ইতিমধ্যে শীৰ্ষ বহু সন্ত্ৰাসবাদীয়ে গাজা ষ্ট্ৰিপ ত্যাগ কৰা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তলৈ তেওঁলোকে পলায়ন কৰিছে আৰু সেই স্থানৰ পৰাই যুদ্ধৰ বাবে কুচকাৱাজ চলাই আছে Hamasৰ শীৰ্ষ নেতাসকলে ইতিমধ্যে বহুকেইজন কামাণ্ডাৰ নিহত হৈছে ইজৰাইলৰ আক্ৰমণত বহুকেইজন শীৰ্ষ নেতা মৃত্যুমুখত পৰিছে ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত যিসকল সন্ত্ৰাসবাদী আছে এই মুহূৰ্তত গাজা ষ্ট্ৰিপত সেইসকলে এতিয়া ঘন জনবসতিপূৰ্ণ স্থানসমূহক লক্ষ্য কৰি লৈছে কাৰণ ঘন জনবসতিপূৰ্ণ স্থানসমূহত ইজৰাইলে সহজে আক্ৰমণ সংঘটিত কৰিব নোৱাৰে আৰু তাৰ বাবে সেই স্থানসমূহত টানেল বনাই তাতে আত্মগোপন কৰি আছে যাৰ বাবে ইজৰাইলে গাজা ষ্ট্ৰিপত থকা সাধাৰণ পেলেষ্টাইনীসকলক বাৰম্বাৰ নিৰ্দেশ দিছে ঘনে ঘনে ফোন কৰিছে ইজৰাইলৰ ফালৰ পৰা যাতে তেওঁলোকে অতি শীঘ্ৰেই গাজা ষ্ট্ৰিপ ত্যাগ কৰে যিকোনো মুহূৰ্তত সেই স্থানসমূহতো আক্ৰমণ কৰাৰ সকিয়নি প্ৰদান কৰি আহিছে জাননী জাৰি কৰি আহিছে ইজৰাইলে যাতে Hamas ধ্বংস কৰাৰ এই অভিযানত কোনো নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া নহয় তাৰ বাবে এই নিৰ্দেশনা ঘনে ঘনে দি আহিছে ইজৰাইলে সেয়েহে এতিয়া উত্তৰ গাজাত এক অবৰ্ণনীয় পৰিৱেশ সন্তানক টোপোলা বান্ধি লৈ তালি টোপোলা বয় বস্তু লৈ এতিয়া প্ৰাণৰ মমতাত পলায়ন কৰিছে বহু লোকে এক হৃদয়বিদাৰক ছবি গাজা ষ্ট্ৰিপত দেখিবলৈ পোৱা হৈছে হাতে হাতে বগা পতাকা লৈ তেওঁলোকে প্ৰাণৰ মমতাত পলায়ন কৰিছে হাতত বগা পতাকা লৈ শান্তিৰ বাৰ্তা দি সেইসকল লোকে উত্তৰ গাজা ত্যাগ কৰিছে যদিও ঘন জনবসতি স্থানসমূহত এতিয়াও বহু সংখ্যক লোক আছে আৰু সেই লোকসকলক আঁতৰি যোৱাৰ নিৰ্দেশ বাৰম্বাৰ দি গৈছে ইজৰাইলে যিকোনো মুহূৰ্তত এই স্থানসমূহতো আক্ৰমণ চলাব ইজৰাইলে কাৰণ শৰণাৰ্থী শিবিৰৰ পৰা স্কুল হস্পিটেল একোৱে বাদ দিয়া নাই ইজৰাইলে কাৰণ পণ লৈছে Hamasক ধ্বংস কৰাৰ ইফালে লেবাননকো সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে কাৰণ লেবাননৰ চিয়া সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই পুনৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে লেবানন ইজৰাইল সীমান্তত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে য'ত 5টাকৈ সামৰিক ঘাটি টাৰ্গেট কৰি লৈছিল ইজৰাইলৰ ইজৰাইলৰ 5টাকৈ সামৰিক ঘাটিত আক্ৰমণ কৰে য'ত এজন ইজৰাইলৰ শীৰ্ষ সেনা বিষয়া মৃত্যুমুখত পৰিছে আৰু সেইবাবে এতিয়া লেবাননক সকিয়াই দিছে ইজৰাইলে দ্বিতীয় লেবানন যুদ্ধৰ সকিয়নি প্ৰদান কৰিছে তাৰ সমান্তৰালকৈ চিৰিয়াত আমেৰিকাই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে চিৰিয়াৰ সন্ত্ৰাসবাদীৰ সৈতে ইৰাণে যোগাযোগ কৰাৰ তথ্য লাভ কৰি আকাশমাৰ্গেৰে বোমা বৰ্ষণ কৰিছে আমেৰিকাই সকিয়নি প্ৰদান কৰিছে ইৰাণক কাৰণ আমেৰিকাই বাৰে বাৰে সকিয়াই আহিছে Hamas ইজৰাইলৰ যুদ্ধত যাতে ইৰাণে হস্তক্ষেপ নকৰে আৰু সেইবাবে চিৰিয়াৰ সন্ত্ৰাসবাদীৰে ইৰাণে যোগাযোগ স্থাপন কৰাৰ তথ্য লাভ কৰি চিৰিয়াত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে যি আক্ৰমণত 9জন লোকৰ প্ৰাণহানি হোৱা বুলি জানিব পৰা হৈছে গতিকে যুদ্ধৰ 34টা দিন হ'ল এই 34টা দিনত যুদ্ধ শান্তৰ কোনো নামেই লোৱা নাই এই যুদ্ধ গাজা আৰু ইজৰাইলৰ মাজতে সীমাবদ্ধ হৈ থকা নাই বিভিন্ন সীমান্তত এই যুদ্ধৰ জুই বিয়পি পৰা পৰিলক্ষিত হৈছে তাৰ মাজতে এটাই পণ যে Hamas ধ্বংস কৰিব ইজৰাইলে সৰ্বশক্তি প্ৰয়োগ কৰি সৰ্বশক্তি লৈ Hamas ধ্বংস কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইল